नमस्कार प्रिय बंधुबान्धव भक्त অসমৰ আহিফল নামৰ ইউটিউব চেনেলৰ সকলো মিলাইছো যত আমি আসামিস এস্ট্রোলজি বিষয়ক বিভিন্ন ভিডিঅ' আলোচনা কৰো আজি তেন্তে আজিৰ ভিডিঅ' জানি লওঁ 29 মে কোনকেইটা ৰাশিৰ ভাগ্য খুলিব লগতে অনুৰোধ জনাওঁ যে আমাৰ ভিডিঅ'বিলাক ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে চেনেলটো ছাবস্ক্রাইব কৰি দিব আহক এতিয়া ভিডিঅ'লৈ আগবাঢ়ো এওঁলোকৰ ভাগ্য বিভিন্ন প্ৰকাৰে সহায় কৰিব যাৰ দ্বাৰা বিভিন্ন কাম কাজত সফলতা লাভ হ'ব চৰকাৰী কাম কাজ মামলা মোকদ্দমাত জয়ী হ'ব পাৰিব লগতে কেৰিয়াৰৰ দিশত উন্নত ফল লাভ কৰিব চাকৰি ব্যৱসায় বেয়া নহয় দাম্পত্য জীৱনত সুখ লাভ কৰিব স্বাস্থ্য প্ৰেম প্ৰণয় আদিত শুভ হ'ব চাবলৈ গ'লে আপোনালোকৰ চাৰিও দিশতে উন্নতিৰ যোগ আছে আৰু আহিব লগা দিনবোৰ সুখেৰে ব্যতীত হ'ব লগতে ঘৰতো সুখ বিৰাজ কৰিব এই সময়ছোৱাত বিভিন্ন ক্ষেত্ৰৰ পৰা ধন লাভৰ উপৰি আৰ্থিক অৱস্থা মজবুত হোৱা দেখা হ'ব এই বিষয়ে ভাগ্যৰ ৰাশিকেইটা হৈছে মেষ সিংহ তুলা আৰু বৃশ্চিক ৰাশি অনন্ত বকল ভিডিওটো যদি ভাল পায় লাইক কমেন্ট শ্বেয়াৰ কৰি দিব আৰু সদান ধৰণৰ ভিডিঅ' বোলা আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি দিব ধন্যবাদ।